হয়, আজি দাদাৰ মৃত্যু এবছৰেই হ'ল। এইখন চৰকাৰে সেই সময়ত যিখিনি প্ৰতিশ্ৰুতি প্ৰদান কৰিছিলে বা আৱেগিক মুহূৰ্তত যিখিনি কথা বহুতে বহুত আহি কথা কৈছিলে, কিন্তু সেয়া বাস্তৱত হৈ উঠা নাই, বাস্তৱত হৈ উঠা নাই। কাৰণ ফাষ্ট্ৰেক আদালতৰ যি বিচাৰ পৰি আৰম্ভ কৰিম বুলি কৈছিলে, কিন্তু সেয়া হৈ নুঠিলে। সম্পূৰ্ণ লেহেমীয়া গতিৰে ন্যায় প্ৰক্ৰিয়া চলিছে। আজি এবছৰেই হ'ল ন্যায় প্ৰদান নকৰিলে, আজিও সাক্ষী লৈয়ে আছে। সাক্ষী কাৰণে স্পষ্টকে ঘটনাটো দেখি থকাৰ পিছতো আজি ইমান দিনে কিয় তেওঁলোকক দোষী সাব্যস্ত কৰিব পৰা নাই, সেইটো এটা চিন্তনীয় বিষয়। আৰু সদায় আমি ন্যায়ৰ ওপৰত আস্থা ৰাখিছোঁ, ন্যায় ব্যৱস্থাটো যাতে আস্থাটো আমাৰ নাভাঙে, সেইবাবে অতি সোনকালে দোষীক দৃষ্টান্তমূলক শাস্তি প্ৰদান কৰক। মুখ্যমন্ত্ৰী মহোদয়ক হাত জোৰ কৰি বিনম্ৰ অনুৰোধ জনাইছোঁ, আপোনাৰ বলিষ্ঠ পদক্ষেপে আৰু এই ন্যায় প্ৰক্ৰিয়া সুচাৰুৰূপে চলাই যাবলৈ আপোনাক হাত জোৰ কৰি প্ৰদান কৰিছোঁ। আৰু এটা গুৰুতৰ অভিযোগ আছে, যেতিয়া আপোনালোকে যেতিয়া কেছৰ তাৰিখ পৰে তেতিয়া আপোনালোকে আহোঁতে বিভিন্ন এটা পক্ষই আপোনালোকক বাধা দিয়া বুলি এটা কথা আমি খবৰ পাইছোঁ, কথাটো কিমান সঁচা? হয়, তেখেতসকলৰ যিটো নিৰাপত্তা প্ৰদান কৰিব লাগিছিলে সাক্ষীসকলক, কিন্তু সেয়া নিৰাপত্তা তেওঁলোকক দিয়া নাযায়। কিন্তু বিপৰীতে এখন দৃশ্য দেখিবলৈ যায়, ভি আই পি সদৃশ তেওঁলোকক নিৰাপত্তা প্ৰদান কৰা যায়, কিন্তু তেওঁলোকৰ মানুহ তাত অগণন গোট খায়। কিন্তু তেওঁলোকক যি দেখিছোঁ, তেওঁলোককহে ভি আই পি প্ৰদান কৰাৰ নিচিনা অনুভৱ হয় মোৰ। কিন্তু সাক্ষীসকলক যি চিক্ৰেটকৈ কৰা এটা কথা কৈছিলে, কিন্তু সেয়া হৈ নুঠিলে।